অসমৰ বায়ুমাটি পানীৰে খেলি ডাঙৰ হোৱা অনুষ্কা চামেলিহঁতৰ সৈতে শৈশৱ পাৰ কৰা সাক্ষী স্মৃতি বিজড়িত অসমৰ এখন বিদ্যালয় হয় তিনিচুকীয়াৰ এখন বিদ্যালয় য'ত জীপাল হৈ আছে বলিউড তাৰকা অনুষ্কা শৰ্মা আৰু ভাৰতীয় ক্ৰিকেট খেলুৱৈ মহেন্দ্ৰ সিং ধোনীৰ পত্নী সাক্ষী ধোনীৰ শৈশৱ। আজি আমি আপোনালোকক লৈ গৈছোঁ তিনিচুকীয়াৰ সেই বিশেষ বিদ্যালয়খনলৈ। এইখনে হৈছে মাৰ্ঘেৰিটাস্থিত ছেণ্ট মেৰিজ স্কুল। 1992 চনত এইখন ইংৰাজী মাধ্যমৰ বিদ্যালয়তে আনুষ্ঠানিক শিক্ষা জীৱনৰ পাতনি মেলিছিল মোহময় অভিনেত্ৰী অনুষ্কা শৰ্মাই। ভাৰতীয় সেনাবাহিনীৰ কৰ্ণেল তথা অনুষ্কাৰ পিতৃ অজয় কুমাৰ শৰ্মাই চাকৰি সূত্ৰে থাকিবলগীয়া হৈছিল মাৰ্ঘেৰিটাত। ইয়াৰ পৰিপ্ৰেক্ষিতত এই স্কুলখনত কিণ্ডাৰগাৰ্ডেন শ্ৰেণীত নামভৰ্তি কৰাইছিল কন্যা অনুষ্কাৰ। ইফালে একে সময়তে অনুষ্কাৰ সহপাঠী আছিল ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক মহেন্দ্ৰ সিং ধোনীৰ পত্নী সাক্ষী ধোনী। জানিব পৰা মতে সাক্ষীৰ পিতৃও চাহ কোম্পানীত কৰ্মৰত হোৱা হেতুকে পৰিয়ালৰ সৈতে তিনিচুকীয়াৰ লেখাবাণীত থাকিবলগীয়া হৈছিল সাক্ষীৰ পৰিয়ালটো। हम लोग का बॉलीवुड का एक्टर अनुष्का शर्मा यहाँ में पढ़ के कामयाबी की सीढ़ी चढ़ा और इस स्कूल को बहुत ही नाम रोशन करके गया। और अभी तक हम लोग सब ये स्कूल को गर्व करते हैं कि वो लोग पढ़ के यहाँ से निकल के अभी बहुत अच्छी जगह पे वो लोग पहुँच गया है। উল্লেখ্য যে তিনি বছৰ ধৰি একেলগে একেখন বেঞ্চতে বহি শিক্ষা গ্ৰহণ কৰিছিল অনুষ্কা আৰু সাক্ষীয়ে। অৱশ্যে সময়ৰ সোঁতত যেন বিলীন হৈ গৈছিল দুয়োৰে শৈশৱৰ স্মৃতি, কিন্তু শেহতীয়াকৈ এক অনুষ্ঠানত কথা বতৰাৰ মাজতে শৈশৱৰ দিনলৈ উভতি যায় অনুষ্কা সাক্ষীয়ে। ইয়াৰ মাজতে ওলাই পৰে মাৰ্ঘেৰিটাৰ ছেণ্ট মেৰিজ স্কুলৰ প্ৰসংগ। দুয়োয়ে একেখন বিদ্যালয়তে একে শ্ৰেণীত পঢ়াৰ কথা ব্যক্ত কৰে। Many years before I was here, and I'm proud to say that I'm the teacher of Sakshi and Anushka Sharma. Today they have become great Bollywood actress. Anushka Sharma and Sakshi has become the greatest cricket player's wife. And today they have become so great. I may not recognize them, but they were studying in the school. I have photos of them here with me, and then I'm proud that they were part of the school. ইফালে তাহানিতে বিদ্যালয়খনত শিক্ষাদান কৰা কণমানি অনুষ্কা আৰু সাক্ষী এতিয়া বলিউড আৰু ক্ৰিকেট দুয়োখন জগতৰ বহুল চৰ্চিত নাম। এই লৈ খুবেই গৌৰৱান্বিত বিদ্যালয়খনৰ শিক্ষয়িত্ৰী তথা অধ্যক্ষ উৰ্জলা বাৰেটো। ইয়াৰ লগতে অনুষ্কা আৰু সাক্ষীয়ে এইখন বিদ্যালয়তে শিক্ষা গ্ৰহণ কৰিছিল বুলি ক'বলৈ পাই খুবেই গৌৰৱ অনুভৱ কৰে বিদ্যালয়খনত অধ্যয়নৰত বৰ্তমানৰ ছাত্ৰ ছাত্ৰীসকলে। ইটিভি ভাৰতযোগে এই অনুভৱ ব্যক্ত কৰে ছাত্ৰ ছাত্ৰীসকলে। We are proud for our Bollywood actress Anushka Sharma and Dhoni's wife Sakshi. They belong to our school, St. Mary's School. Now, wherever they are, let them sign and make our school sign. এনেদৰে অনুষ্কা আৰু সাক্ষীয়ে আলোচনাৰ মাজতে আৱিষ্কাৰ কৰিছিল নিজৰ শৈশৱত পঢ়া বিদ্যালয়খনৰ নষ্টালজিক সেই মুহূৰ্তবোৰ। তিনিচুকীয়াৰ পৰা প্ৰেমানন্দ দাসৰ প্ৰতিবেদন, ইটিভি ভাৰত অসম।